Hello viewers, welcome once again to Cook and Move. Thumbnail to চাই আপোনালোকে অলৰেডি গম পাইছে চাগে আমি ৰাইছৰ এটা প্ৰিপাৰেচন ৰেডি কৰিছো আজি ৰাইছৰ প্ৰিপাৰেচনটো আমাৰ দুপৰীয়া যেটো ভাত ৰান্ধিছিলো সেইটো ভাত অলপ থাকি গৈছিলে আৰু সেইটো ভাতৰ লগত অলপ এইবিলাক ভেজিটেবলছ যিখিনি আমি ইয়াত ইউজ কৰিম সেইখিনি ভেজিটেবলছ আৰু লগত বেলেগ অলপ বস্তু দি পেলাই আমি এটা ৰাইছৰ ফ্ৰাই নিচিনা বনাম আৰু সেইটো নাস্তা হিচাপে আপোনালোকে সার্ভ কৰিব পাৰে আদাৰৱাইজ আপোনালোকে ডিনাৰতো সেইটো ইউজ কৰিব পাৰে টেষ্টটো অলপ চেঞ্জ হৈ যায় আৰু তাৰ কাৰণে যিখিনি মেইনলি ইনগ্ৰেডিয়েন্টছ লাগিব তাৰ ভিতৰত এইখিনি ভেজিটেবলছ আপোনালোকে দেখিবলৈ পাইছে এইখিনি ভেজিটেবলছ আমি ইউজ কৰিছো ইয়াত কেৰটছ আছে বিনছ আছে আৰু পিজ আছে গ্ৰীণ পি আৰু লগত আমি যেটো প্ৰিপাৰেচনৰ কাৰণে ইউজ কৰিম সেইটো হ'ল ৰেজিনছ লাগিব অলপ ৰেজিনছ কিচমিচ আৰু লগত বে লিফ লাগিব আৰু ঘিউ অলপ লাগিব লগত হোৱাইট অয়েল আমি এইটো ঘিউ ইউজ কৰিছো আৰু লগত অলপ হোৱাইট অয়েল লাগিব ইমানখিনি ইউজ কৰি পেলাই লগত নিমখ আৰু অলপ সুগাৰ লাগিব চেনি যেটো আৰু যিখিনি ভাত থাকি গৈছিলে সেইখিনি আমি আপোনালোকক দেখুৱাই লওঁ এইখিনি অলপ ভাত থাকি গৈছিলে আমাৰ এইখিনি ভাত ইউজ কৰি পেলাই আমি আজি নতুনকৈ এটা প্ৰিপাৰেচন ৰেডি কৰিম এইটো প্ৰিপাৰেচন খুব টেষ্টি হয় আৰু লগত দুটা কণীটো ফ্ৰাই কৰি ল'ম আৰু তাৰপিছত অমলেট বনাই পেলাই তাত দিম ভাতৰ লগত আপোনালোকে চাই থাকক আমি কেনেকৈ প্ৰিপাৰেচনটো ৰেডি কৰি আছোঁ সো আমি ইয়াত এতিয়া কণীটো দি দিম আৰু কণীটো দি পেলাই আমি অমলেটটো বনাই লওঁ অমলেটৰ ভুনাটো বনাই ল'ব লাগিব আমি দি দিছো এতিয়া ঘিউ আৰু এই ঘিউ যিখিনি দিছো তাত আমি ভেজিটেবলছ লৈছিলোঁ সেই ভেজিটেবলছখিনি ফ্ৰাই কৰি লওঁ আৰু লগত ৰেজিনছ আৰু বে লিফখিনিও আমি দি দিম অলপ দেৰিলৈকে ফ্ৰাই কৰি থাকিম আমি সো এতিয়া আমি যিখিনি অমলেট বনাইছিলোঁ ভুনা অমলেট সেইখিনি আমি দি দিছোঁ ইয়াত আৰু এতিয়া অলপ গেছৰ যিটো ফ্লেম আছে সেইটো অলপ চিম কৰি দি পেলাই আমি যিখিনি আমাৰ ভাত বাচি গৈছিলে সেই ভাতখিনি ইয়াত দি দিম
আৰু চেনি যিটো আছে সেইটো জোখত দি পেলাই এইটো ৰেডি কৰিব লাগিব আমি ইয়াত চেনিটো দি দিছোঁ নিমখটো আমাৰ দিয়া আছিলে আগত আৰু এইটো মিক্স কৰি দি পেলাই এনেকৈ আমি ৰেডি কৰি ল'ম আমাৰ যিটো ৰাইচ সেইটো ফ্ৰাই আপোনালোকে এইটো ডিনাৰত লাঞ্চত খাব পাৰে বেচিক্যালি এইটো যিখিনি ভাত আমাৰ বাচি যায় সেইখিনি ভাত দি পেলাই এনেকুৱা এটা প্ৰিপাৰেশ্যন ৰেডি কৰি পেলাই আপোনালোকে পনীৰৰ লগত আলুৰ কাৰীৰ লগত আৰু চিকেন মটনৰ লগতো সাৰ্ভ কৰিব পাৰে চ' ৰেডি হৈ গৈছে এতিয়া আমি এইটো প্লেটিং কৰিম